नमस्कार जानाइछो आपनालोक सकलोके प्रार्थना सेटियार अन्य एटी नतुन ब्लगले आशा करो आपनालोके साइ ভাল পাবো আর আজিৰ ভিডিঅটোত মই দেখাবলৈ লৈছো কাটি বিহুৰ আগদিনা অর্থাৎ কাইলৈ কাটি বিহু গতিকে আজি দিনটোত মইনো কেনেদৰে পালন কৰিলো কিন্তু ইটো হিটো কি কৰো নকৰো আপোনালোক দেখাই থাকিবলৈ চেষ্টা কৰিছো আর আহক এতিয়া আজি ভিডিঅটো ষ্টাৰ্ট কৰো আর এইফালে দেউতাই লৈ আনিছে তৰাপাত দেখিছেই ন হাতত এইবোৰ তৰাপাত আৰু তৰাপাতেৰে আজি বনাব লাগিব নাঙল ধোৱা পিঠা যিহেতু কাইলৈ কাতি বিহু কাতি বিহুৰ দিনা আমাৰ ইয়াত পৰম্পৰা আছে যে নাঙল ধোৱা পিঠা খাব লাগে আৰু নাঙল ধোৱা পিঠা আমি বনাম তৰাপাতত আৰু আপোনালোকে আচলতে কলপাতটো বনাব পাৰে বা কিন্তু তৰাপাতত বনোৱা পিঠাটোৰ সোৱাদে সুকীয়া আৰু যিটো ধুনীয়া গোন্ধ ওলায় সেই গোন্ধটো বেলেগ একো পাত ব্যৱহাৰ কৰিলে পোৱা নাযায় আৰু সেইবাবে আমি সদায় ব্যৱহাৰ কৰাৰ দৰে এইবাৰ তৰাপাতেই ব্যৱহাৰ কৰিম আৰু আপোনালোকে হয়তো বহুতে তৰাপাত চিনি পায় বা আৰু বহুতে তৰাপাত চিনি নাপায় হেল্ল' নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে প্ৰাৰ্থনা চেতিয়াৰ অন্য এটা নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক ভালে আছে মোৰো বাৰু ভালেই দেখিছেই নহয় ফিটফাট হৈ ওলাই আহিছোঁ ঘৰৰ পৰা লগত আহিছে এয়া আপা আৰু এয়া আপাৰ ল'ৰা ধুন এতিয়া আহি আছোঁ বিয়া এখন খাবলৈ ঘৰৰ ওচৰতে বাৰু গাঁৱৰে বিয়া নাহিলেও নহয় সেইকাৰণে আৰু সদায় অহাৰ দৰে আপাৰ লগতেই গতিকে মৰমক ঘৰত থৈ আহিছোঁ মাহঁতৰ লগত আৰু গৈ লওঁ বিয়াখন খাই লওঁ তাৰপাছত পাৰিলে দেখাই আছোঁ আৰু আগন্তুক কাতি বিহুৰ সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোলৈকে আশা কৰোঁ কাইলৈ দিনটো সকলোৰে ভালে কৰিলেনে যাব কাতি বিহুত সকলো কাতি বিহুৰ মানে কঙালী বিহু তথাপিও আজিকালি আৰু সকলো কিনা বস্তুৱে গতিকে কিনো কঙালী আৰু আমাৰ ঘৰতো কেনেকৈ কাতি বিহু পালন কৰোঁ দেখাম আপোনালোকক এতিয়া তেতিয়াহ'লে গৈ থাকোঁ ৰাস্তাত বৰ বেছিকৈ ভিডিঅ' কৰি নাযাওঁ আকৌ লগ আৰু বিয়া খাই বাহিৰে বাহিৰে গ'লোঁ বেলেগ এঘৰলৈ বেলেগ মানে দেখোঁ মোৰ ভিডিঅ'ত আপোনালোকে লগ পাইছে সেইগৰাকী যে তলত বহি আছে ডিম্পিয়াপা তেওঁৰ ভায়েকে নতুনকৈ বিয়া পাতিছে মানে কালি আৰু এইফালে হৈছে দৰা কইনা গতিকে একেবাৰে কইনা চাই যাওঁ বুলি ওলালোঁ যিহেতু বিয়াঘৰত ইচ্ছে ওচৰতে আছিলে আৰু বিয়াঘৰৰ পৰা আহি লৈ আমি আচলতে ভিডিঅ' কৰিবলৈ নহ'ল একেবাৰে সন্ধিয়া লগ পাইছোঁ এইফালে মৰমক খোৱাই বৈ আজৰি হৈ আৰু মায়ে বনাই আছে এইফালে পিঠা পিঠা মানে বনোৱা নাই সাজি আছে আৰু এইখিনি বনাব বাৰু বনোৱাৰ আগতে মইনো দেখুৱাই দিওঁ আপোনালোকক যে নাঙল ধোৱা পিঠাটো আচলতে তৰাপাতকেইটাত কেনেদৰে সাজা হয় আৰু তাকে দেখাওঁ বুলি ভিডিঅ'টো কৰি ৰাখিলোঁ আচলতে যিসকলে বনোৱা নাই বা এনেদৰে বনাব নাজানে তেওঁলোকে শিকি ল'ব পাৰিব যে পিঠাখিনি নিমখ দি পানী দি এনেকৈ আটা মঠাৰ দৰে মাৰি সৰু সৰু লাড়ু কৰি মানে বইল কৰি যিকোনো যিটো চাইজত আপোনালোকে বনাব বিচাৰে চাইজত কৰি এনেকৈ তৰাপাতকেইটাত দি এনেকৈ ভাজ কৰি তৰাপাতৰ ৰছৰে এনেদৰে বান্ধি দিয়া হয় আৰু সেইটো আমাৰ মায়ে খুব সুন্দৰভাৱে বনাই আছে এইয়া এতিয়ালৈকে ইমানখিনি হৈছেগৈ আৰু দেখিছেই নহয় আপোনালোকে আৰু এইফালে মৰমে হোৱা নাই এতিয়ালৈকে আজি আনকালে খুব সোনকালে হয় আজি এইবোৰ আয়োজন কৰি থকা দেখি তাইৰো টোপনি নাইকিয়া হৈছে গতিকে তাইও চাই আছে এইবোৰনো কেনেদৰে বনাইছে আৰু মই ভাবিলোঁ আপোনালোককো দেখাই দিওঁ যিহেতু লাহে লাহে এইবিলাক পৰম্পৰা নাইকিয়াই হৈছেগৈ প্ৰায়বিলাক মানুহৰ গতে এতিয়া নাঙল ধোৱা পিঠা নবনোৱাই হৈছে বা বনালেও মানে খুব কম আৰু আৰু বহুতেতো এতিয়ালৈকে চাগে চিনিয়েই নাপায় গতিকে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ আপোনালোকেও যদি দেখা নাই বা কেনেকৈ বনাই নাজানে তেতিয়াহ'লে তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শিকলৈকে আমাৰ ঘৰতনো নাঙল ধোৱা পিঠা কেনেদৰে বনোৱা হয় কেনেদৰে পাতত সজোৱা হয় আৰু এইদৰে সজাই ৰখা পিঠাখিনি আকৌ পিছৰ পৰ্যায়ত কি কৰে আপোনালোকক দেখাই দিম কি ল'লা এইবোৰ কি ল'লা এইকেইটা নাঙল ধোৱা পিঠা আহা হা খাবা নি তুমি পিঠা খাবা নি কেনেকৈ খাবা কেনেকৈ তেনেকৈ খাবা কৈ দিয়া মাম মাম ঔ খাব বনাই লওঁ দেই কৈ দিয়া বনাই লৈ খাম কাইলৈ খাম কাইলৈ কাতি বিহু কাইলৈ খাম হয় নাই টাটা কৈ দিয়া টাটা কৈ দিয়া টাটা টাটা কৈ দিয়া টাটা টাটা চুমুৰে দি দিয়া চুমু দি দিয়া হ'ব তাতে দেখাই দিয়া তাতে কৈ দিয়া হাতেৰে দেখাই দিয়া হাতেৰে দেখাই দিয়া তাতা আৰু এইফালে সাজি লোৱা নাঙল ধোৱা পিঠাবোৰ এটা
কেৰাহীত পানী দি পানী এনেদৰে উতলাই ৰখা হৈছে। আমি জুইতে বনাইছোঁ বাৰু, কাৰণ পিঠাৰ পৰিমাণটো অলপ বেছি, কম হ'লে আপোনালোকে গেছতো বনাব পাৰিব। কিন্তু আমি জুইত বনাইছোঁ যিহেতু গেছত মই ভাত বনাই আছোঁ, আৰু সেইবাবে এইফালে জুই ধৰি এনেকৈ কেৰাহী পাতি তাতে পানী দি পানীখিনি উতল অহাত পিঠাখিনি দি দিছোঁ। আৰু পিঠাখিনি যেতিয়া বক বক বককৈ এনেদৰে উতলিব, উতলাৰ পাছত আকৌ হেতা এখনেৰে পিঠাখিনি লুটিয়াই ওপৰ ছাইডটো তললৈ দি পানি আকৌ এবাৰ সিজোৱা হ'ব। এনেদৰে প্ৰায় আধা ঘণ্টা 45 মিনিটমান সিজাই থকাৰ পাছত পিঠাখিনি সিজি যাব। আৰু এইফালে পিঠাখিনি প্ৰায় হৈছে। আৰু এবাৰ মই লুটিয়াই দিছোঁ ওপৰৰখিনি তলৰ ফালে, তলৰ ফালৰখিনি ওপৰ ফালে কৰি এনেদৰে লুটিয়াই আৰু অলপ টাইম সিজাব লাগিব। যিহেতু এটা ছাইড সিজি গ'ল, এতিয়া এইফালৰ ছাইডটো সিজি গ'লে আমাৰ পিঠা ৰেডি হৈ যাব। এইফালে পিঠা প্ৰায় বনাই হৈছে আৰু আনফালে গেছত মই বনাই আছোঁ আজি ৰাতিৰ সাজ। ৰাতিৰ সাজত ভাত আৰু দালি হৈ গ'ল। এতিয়া মই বনাই আছোঁ ছাগলীৰ মাংস, আৰু এইটো ৰেচিপিটো মই আগত দিয়াই আছে সেইবাবে নিদিওঁ। আৰু মইনো কেনেকৈ বনাইছোঁ থুলমূলকৈ এনেই অকণমান দেখাই দিছোঁ। আৰু আজি কাতি বিহু বুলি ছাগলী মাংস আনিছিলে, আচলতে গাঁৱতে কাটিছিলে। আৰু যেতিয়াই গাঁৱতে মাংস কটা হয় এনেকৈ ছাগলী মাংস, তেতিয়াই আমাৰ মানে ঘৰত ধৰি লওক খবৰ দিয়ে আৰু প্ৰায় অনাই হয়। আৰু আজিও সেনেকৈ ফোন কৰিছিলে দি গ'লহি মাংস ঘৰতে। আৰু মায়ে যিহেতু পিঠা পনাত লাগি আছে আৰু মৰমো হ'লে তাইক খুৱাই বুৱাই শুৱাই ল'লোঁ। আৰু মই বনাই লৈছোঁ মাংস আৰু আমাৰ মাৰ মটন কাৰী ৰেডি। অসমীয়া নিয়মত বনোৱা ছাগলীৰ মাংস মানে স্পেচিয়েল মটন কাৰী ৰেডি হৈ গ'ল। আৰু যদি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে কেনেকুৱা পালে জনাব কমেণ্ট কৰি। আৰু যদি ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, পুনৰ লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।